Dragonfly, this is Ringmaster. Seagull meeting point ki taraf badh raha hai. I want this clean and quick. Time for action. Copy that, Ringmaster. Over and out. গভীর সংকটত পৰিছে বিতৰ্কৰ ৰাণী কংগনা ৰাণাউত। হকে বিহকে বিতৰ্কত সোমাই পৰা কংগনাক যেন দৰ্শকে প্ৰত্যাখ্যান কৰিছে। গেৰুৱা শিবিৰক তৈলমৰ্দনত ব্যস্ত থকা কংগনাৰ শেহতীয়া ছবি থাকাৰ চাবলৈ এতিয়া দৰ্শকৰ অভাৱ। দেশৰ চলচ্চিত্ৰ ইতিহাসত নজিৰ সৃষ্টি কৰি ছবিখন মুক্তিৰ অষ্টমটো দিনত সমগ্ৰ ভাৰতত মাত্ৰ 20 গৰাকী দৰ্শকেহে উপভোগ কৰিলে কংগনা ৰাণাউতৰ থাকাৰ ছবিখন। কোটি টকা ব্যয় কৰি নিৰ্মাণ কৰা ছবিখনে যোৱা এসপ্তাহত 10 কোটি টকাও অৰ্জন কৰিবলৈ সক্ষম হোৱা নাই। ৰজনীশ খাইৰ স্পাই থ্ৰিলাৰ থাকাৰত কংগনা ৰাণাউতক চোৰাংচোৱা এজেণ্ট হিচাপে দেখুওৱা হৈছে। যোৱা সপ্তাহত আয়োজন আৰু প্ৰত্যাশাৰ মাজত মুক্তি লাভ কৰিছিল থাকাৰ ছবিখনে, কিন্তু দৰ্শক তথা অনুৰাগীয়ে পিঠি দিছে ছবিখনলৈ, ফলত হতাশ হৈ পৰিছে কংগনা ৰাণাউত সহিতে ছবিখনৰ আন কলা কুশলী। নিৰ্মাতাসকলে ছবিখন অতিথি প্লেটফৰ্মত বিক্ৰী কৰাৰ সিদ্ধান্ত লৈছিল যদিও এই পৰ্যন্ত কোনো গ্ৰাহক ওলোৱা নাই। হিন্দী ভাষা বিতৰ্কৰ পৰা আৰম্ভ কৰি কা আন্দোলনলৈকে সকলোতে বিতৰ্কিত মন্তব্য কৰা কংগনা এতিয়া বহুতৰ বাবে অপ্ৰিয় ব্যক্তি। ইয়াৰ প্ৰভাৱ হয়তো ছবিখনত পৰা বুলি বহুতেই ব্যক্ত কৰিছে। নিউজ ডেস্ক রিপোর্ট নর্থ ইস্ট নাও। জিসম সে রূহ অলগ করনা বিজনেস হ্যায় মেরা।